আমি উলাই হৈছো কামলৈ ৰাতিপুৱাই শুই উঠি 5টা বজাতে আৰু বাকী মানে উলাক টেল মাৰি খুই আছে হয় না হয় দেখালোৰা ইমান লাজ কৰে দেই নাপায় নহয় আহে দিয়া নাই ৰাতিপুৱাই ওলাই গৈ আছো কৰ্মস্থানলৈ কি হ'ব ৰাতিপুৱা মৰ্ণিং ৱাকত আহে বিভিন্ন ধৰণৰ ডেকা গাভৰু বুঢ়া বুঢ়ী কিন্তু ডেকা মন অলপ চাবলৈ মন যায় চাইজ থকা চাইজ থকা কি হ'ল হাঁহি আছো যে আৰে গাভৰু এজনী দেখিলো ভীমকলৰ নিচিনা ৰাতিপুৱা ছোৱালী চাবলৈহে ওলাইছে দেই আমাৰ টেকেলৰ ধুনীয়া ধুনীয়া চাইজৰ ছোৱালী লাগে বোলে ভীমকলৰ গুৰি দেখা পালে বেয়া হৈ গ'ল মনটো ন বাঘমাৰী চহৰ আহি পালো বাঘমাৰী চহৰ আমি ওলাই আহিছো কামলৈ ৰাতিপুৱাই শুই উঠি 5টা বজাতে আৰু বাকী মানুহবিলাক তেল মাৰি শুই আছে হয় নহয় ইমান লাজ কৰে দেই নাপায় নহয় আহে দিয়া নাই আহিব তাক পাই দেই অঁ হয় নহয় আমি আহিছোঁ ৰাতিপুৱা ৰাতিপুৱা মানে কষ্ট কৰি 5টা বজাতে বেলেগকতো মাইকী মানুহে চাহ বনাই দিব নিউজপেপাৰ চাব টিভি চাব মোবাইলত বাতৰি চাব আমাৰ সময় নাই আজি ওলাই আহিলেও কামলৈ আহি আছো আৰু আহি আছো বাৰু পোৱা ককাই আহি আছো আমি কৰ্ণত আহি আছো আমি ৰাতিপুৱাৰ ৰঙা বেলি সকলোৰে ভাগ্য নহয় চাবলৈ আমি কিন্তু সদায় দেখা পাওঁ দেই মইতো ছিট বেল্ট লগাই লৈছোঁ গাড়ী চলালে ছিট বেল্ট লগোৱাটো খুবেই প্ৰয়োজনীয় তুমি কিয় লগা না ছিট বেল্ট লগোৱা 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 নাই পালে 10 টকা ফাইন লাগিব গম পাবা এই 10 টকা নলয় চালান কাটে আজিকালি একেবাৰে পুৱাই পুৱাই আহি পাই গ'লো চাওক ইয়া এইখন দেখিছা পিছপিনে হোটেল ৰাধা গোবিন্দ হোটেল কি কৰিম উপায় নাই কৰ্ম কৰিতো খাবই লাগিব ইয়াক এতিয়া খোলা হ'ব চাওক বেনাৰটো দেখাই দিছোঁ আপোনালোকেও আহিব মাজে সময়ে এয়া চাওক ৰাধা গোবিন্দ হোটেল লাহৰিজান মোনাবাৰী